हेलो एवरीवन, गुड मॉर्निंग। आरो पूरा पुआते आपनके देखा पाइसे मु पूरा मुखन घामी हेक आरो मिस्टर एखन बिसनार पा गोलगे अम्मा हटर बिसनार कारण इयात इमान जुर गरम आरो मेट्रेस खन हसाके बहुत गरम होइ थके आरो इमान गरम पछे मिस्टर गा ভাল নাই। मिस्टर पूरा माने बुमे करिसे मु खुराइसे गरम माने होइजो माने मिस्टर इमान माने ठक स्टैंड फेनो चलाइले ऊपर फेनो चलाइले जदिओ काम ना दिया तो इतना मैं रुटी बन जास्ट आलो मैं रूम सूम अन क्लीन करूँ तो भिडियो आरम्भ करूँ सब भिडियो एक बार शेषर लगे जेतिया मानु लगत थाके तेतिया तार मूल्य कोनेओ गम नेपाय। जेतिया मानुबुर एजन एजन कय आतर होय जाय माने आल्लाहर उसर्ट कक भगवानर उसर्ट कक उपरजनर उसरले जायगे तेतिया हे मानुहर मूल्य बुझि पुआ जाय। हे कारणे को जुन उसर्ट थाके मा देउता होक डांगर जन होक होर जन होक जेतिया जुन उसर्ट थाके भालके सम्मान करिबो भालके मरम करिबो मरम दिबो कारण कार केतिया कुन समय कि होय जाय कुनेउ गम नेपाय। तो एतिया आपनलके भाबिसे मय कि कय आसु आरो हठात मय एनेका कथा किय कयसु मर्निंगत इमान जोस लय इमान फुर्टिरे मय भिडियोटो आरम्भ करिसिलु साडेनलि मूड अफ होय गय आपनलके देखा पाइसे एटा फोन कले माने मन भांगी दिले गुटे माने एखन घर माने हिली जुवा निसिना होय गल। तो आमी गय आसु घरले बुली आरो आजि आमार माजर पा कोनोबा एगराकी नायकिया होय गल माने केतियो भबा नासिलु हे गराकी आमार पा जे इमान खुनकाले आल्लाहर पियारा होय जाबो बुली केतियाव हेतु भबा नासिलु। तो एतियाव माने विश्वास नहय एतियाव विश्वास नहय जे तेर आमार माजत नाय बुली। हेलो एवरीवन, गुड मॉर्निंग। आरो आजि होय नेक्स्ट डे मॉर्निंग। কালি ঘৰৰ পৰা আহিলোঁ, ঘৰৰ পৰা আহি একো ভিডিঅ' নাই কৰা কাৰণ মন চন একেবাৰে বেয়া হৈ আছে। তো সেইটো কাৰণে মানে মানে মোবাইল ধৰিবলৈ মন নাই যোৱা মানে কি কৰিম কি নকৰোঁ মানে মানুহগৰাকীৰ চেহেৰা মনত আহি আছে। সেই মানুহগৰাকী মানে কেতিয়া কি কৰিছিলে সদায় অহা যোৱা কৰি থকা মানুহগৰাকী হঠাৎ এনেকৈ হৈ গ'ল। তো কেতিয়াও নিজক মানে নিজকে বুজাব পৰা হোৱা নাই আৰু তেওঁৰ ল'ৰা এজন আছে, তিনিগৰাকী ছোৱালী আছে, মানে তেওঁলোকৰ কি অৱস্থা হ'ব কাৰণ মাক নাথাকিলে আজিকালি সব মিছা। মাকৰ সমান কোন হ'ব, মাক বাপেকৰ সমান কোনেও হ'ব নোৱাৰে। যিমানেই মৰম দিয়ক, যিমানেই আপুনি মানে বেলেগৰ ঘৰত মাছ মাংস খাওক, যদি মাকৰ হাতৰ যদি নিমখ ভাতে খায় ন, সেইটোৰে সন্তুষ্টি, সেইটোৰ সোৱাদে বেলেগ হয়। তো এইষাৰ কথাত কোনে কোনে এগ্ৰি কৰে কমেণ্টত ক'বচোন দেই। তো মই সেইষাৰ কথাই ভাবি ভাবি মানে অলপ আৰু বহুত দিনৰ পিছত আজি ভিডিঅ' কৰিলো। আজি বহুত দিনৰ পাছত কেমেৰা সন্মুখত আহিছো কাৰণ মন কাণ একেবাৰে বেয়া। আৰু বহুত আগত দুদিনৰ আগত মই দুটা ভিডিঅ'ৰ আগত আপোনালোকক কৈছিলোঁ যে বহুত দুখৰ কথা। আমি ভাইটিৰ যেতিয়া ডেট ফিক্স কৰিলোঁ তাৰ পিছদিনাখনে বহুত মানে দুখৰ কথা, যিটো ভাবিব নোৱাৰা কথা এনেকুৱা এটা হৈ গ'ল। তো আপোনালোক সকলোৱে মই ডাইৰেক্ট কৈ দিছোঁ, আপোনালোক সকলোৱে কৈ জোনালীক চিনি পায়, মোৰ ভিডিঅ' আপোনালোকে দেখা পায়ে থাকে। হঠাতে তাইৰ মাক ইন্তেকাল হ'ল। তো সেইটো কাৰণে মানে ভাবিব নোৱাৰা কথা ন, মানুহজন একেবাৰে মানুহগৰাকী একেবাৰে হাত্তা কাত্তা হয় আৰু পূৰা ইয়ং হয়, মানে হঠাৎ বেমাৰ পৰিলে আৰু মানে 15 দিনতে তেওঁ যে ইন্তেকাল হ'ব আমি কোনেও ভবা নাছিলোঁ। তো সেইটো কাৰণে মানে বহুত দুখৰ কথা। তো আপোনালোক সকলোৱে তেওঁৰ কাৰণে দোৱা কৰিব, তেওঁৰ যাতে বেহজন নাচিব কৰে আল্লাই।
আপনার নিজের কেয়ার লব যেহেতু আপনাদের ওয়েদারটা দেখিছে এবার গরম তো এবার ঠান্ডা আর গরম এবার বহুত বেশি পড়েছে তো সেইটো কারণে মানে নিজক বহুত বেশি কেয়ার লব একবারে মানে কিছুমানের প্রেসার একবারে হাই হয়ে যায় কিছুমানের প্রেসার একবারে লো হয়ে যায় পুরো বাঁচি মেলি চলিব তো হেয়াই কল আর হে মানে ভাব নোৱাৰা দুখৰ কথা আপোনালোকৰ লগত শেয়ার করলো আর যেহেতু জোনালীর ভাইটি আছে দুজনীক ভন্টি আছে আর মানে ভাইটি ভন্টি যদিও অলপ ডাঙর মানে সর ভন্টি একবারে সরু তো সেইটো কারণে তাইলে মানে বেশি বেয়া লাগিছে আর মানে এটা চকচোন যখন ঘরত মাক নাথাকে সেই ঘরের কন্ডিশন কিমান মানে বেয়া হয়ে যায় আর মানে সেই ঘরখনে পুরা ভাঙি শেষ হয়ে যায় নহয় জানো কারণ মাক বাপেক মেইন হয় তো মাকর আর বাপেকর কমি কোনেও পুরা করব নয় কোনেও পুরা করব নয় তো আল্লাহ সেইটো দিন কারোকে নিনিয়াও সকলোরে মাক বাপেক সকলোরে লগত থাকক তো সেইটো কারণে মই আপোনালোক মানে একো ভিডিও চিডিও করাও নাছিলো দিয়াও নাছিলো মন কান বেয়া হয়ে আছিলে আর আমি গৈছিলো আমি গলো গৈ মেলি অলপ দেরি থাকিলো তারপর আমি আকো রিটার্ন বেক হলো আপোনালোক দেখ পালোয়ে তো হেয়াই কথা আর আর আপনার দেখাইছিলো যে মাখানা আর এফেলে মই বনায় আনিলো আর লগতে আছে গ্রিন টি আর এফেলে লই লৈছো কি করিম আর জীবনত তো আগুয়াই যাবই লাগিব ন তো এটা বহি মেলি অলপ রেস্ট লই আছো লগত মোর কামও করে আছো আর টাইম হয়েছে কেটা বাইছে 8টা বাইছে এফেলে হয়ে গেল ফ্রুট সালাড রেসিপিও দিবা নি তুমি রেসিপিও দিবা নি তুমি তো মই এতিয়া মোর খানা খাই লো খাই বই অলপ দেরি ইয়াতে রেস্ট লৈছো আর বহুত বেশিয়ে হলো এতিয়া আর আজি বরষুণ পড়েছে কালি বরষুণের কারণে ওয়েট করলো চিপচিপকে অল্প বরষুণ দিলে কিন্তু আজি অল্প দিছে আর তো সে বলিয়ে মই যাওয়া নাছিল মিস্টারের লগত মিস্টারে মোর কারণে কি আনছে দেখাই দিয়ে কি হয় গন্নে কা জুস কেন কেন খাইছে কোয়াসন পুচকা পানি দিয়া আর তুমি কি খাইছা মই অলরেডি মানে বাজার দি খালো চাট খালো বা অকলে অকলে এইটো কথা আদা মুড়ি খালে কুহিয়ারের রস আমার কারণে ভাল হয় ইমান মিঠা এনেকুৱা লাগিছে কি জানা নাই চেন দিছে বুলি চেনটো দিয়া নাই তোমাৰ চকুৰ আগতে সিহঁতৰ কোলা নিমখ অলপ দি দিব লাগে দি কিনি নানিলা একেবাৰে মিঠাই মই ভাল নাপাওঁ ন কি খাই আছা দেখাই দিয়া আকৌ তুমি অকলে অকলে খাই আহিলা ন খাব দিয়া কেনে ইমান জ্বলা খালা যোনটো চাটনি বেছি দিয়া আছিলে আধা কলে ঘূৰাই দিলো খাই দিলো ভাবিছো ভিডিওটো ইয়াতে শেষ কৰোঁ আৰু যদি আজিৰ এই ভিডিঅ'টো আপোনালোকক ভাল লাগিলে প্লিজ লাইক কৰিব ভাল লগাটো একোৱে নাই কাৰণ দুখৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাৰণ যিটো সদায় হেবিট থাকে ন সেইটো মুখেদি ওলাই যায় আৰু মানে ওচৰৰ মানুহৰ একেবাৰে আমাৰ ঘৰৰ লগত ঘৰ লাগিয়ে আছে ৰাতিপুৱা গধূলি তেওঁক লগ পাওঁৱেই আৰু তেওঁলোকৰ ল'ৰা ছোৱালীকেইটাৰ কন্দা মানে চকুৰ আগত আহি আছে মানে হাজবেণ্ড কেনেকুৱা কান্দিছে মানে এইটো বহুত দুখ লগা কথা তো সেয়াই মানে সেইষাৰ কথা মানে এতিয়াও যদি মই এনেই নৰ্মেলি খোজকাঢ়ি থাকোঁ বা কিবা কৰি থাকোঁ মানে তেওঁৰ কথা মনত পৰে পৰে আল্লাহ তাক ব্যস্ত নচিত কৰক তো কি কৰিব চবেই এদিন এদিন যাবই আছে কিন্তু এইটো মানে দোৱা কৰিব যাতে ল'ৰা ছোৱালী যেনেকৈ জোনালী হওক জোনালী ভাইটি ভণ্টি চবেই যাতে ভালে ভালে থাকে আৰু
সেই সাহসটো যাতে মনত আনিব পাৰে যাতে তেওঁলোকৰ মাক নাই বুলি কিনে। তো আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, ভাল লগা ভিডিঅ'টোতো নহয়ে, তো নতুন এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ।